Hyundai Xcent গাড়ীখনত বটম হল বেটাৰী লাগে AMARON ব্ৰ্যান্ডৰ লৈ তেতিয়া হলে বেটাৰীটো মডেল নম্বৰ হ'ব BH40B20L বেলেগ ব্ৰ্যান্ডৰো অপচন খুব বেছি এটা বেটাৰী ওলাইছে তো AMARON ব্ৰ্যান্ডৰো 40B20L এইটো বেটাৰীয়ে হ'ব আৰু বেলেগ বেটাৰী নহয় এখন গাড়ীত AMARON ব্ৰ্যান্ডত হ'ব BH40B20L 30+25 months warranty MRP 5075 তাৰ নেক্সট আহিব Xcentত ML40LBH 30+25 months warranty MRP আছে 5491 তাৰ নেক্সট আহি গ'ল আপোনাৰ ASSAMESE তো ASSAMESত যদি যায় তেনেহলে FS1440 35LBH ইয়াৰো ওয়াৰেন্টি 30+25 months warranty MRP 5073 তাৰ নেক্সট হ'ব টাটা গ্ৰীণত যদি যায় 40B20L BH ইয়াৰ ওয়াৰেন্টি 30+28 months warranty তো MRP আছে 5193 যেটো ডিসকাউন্ট হ'ব ডিসকাউন্টটো লোকেশন ওয়াইজ বেলেগ হ'ব আৰু পুৰণা বেটাৰীটোত মিনিমাম 500 ৰ পৰা 600 এটা ভ্যালু আপুনি পাই যাব